কদৰ্য অপৰিষ্কাৰ অস্বাস্থ্যকৰ মহানগৰৰ পদক্ষেত্ৰৰ তলে যাওঁতে সাৱধান পদক্ষেত্ৰৰ ওপৰৰ পৰা পৰিব পাৰে মলমূত্ৰ বাহস্থান হৌসালৈ পৰিণত লাচিত নগৰৰ পদক্ষেত্ৰ ইফালে ড্ৰাগছ আহত্তৰ টার্গেট উলুবাৰীৰ উৰণ হেতু নিখাই উৰণ হেতুৰ ৰেলিং ভাঙি তহিলং কৰিছে সুৰে পানীৰ পাইপ আৰক্ষীৰ বেৰিকেটৰ চকাও নিলে খুলি বাতৰি দুটা এখন উৰণ হেতু আন এখন পৰখ হেতু আপোনাৰ মহানগৰখনক কিমান পৰিষ্কাৰ বুলি ভাবে ডাঙৰ ডাঙৰ অট্টালিকা শ্বপিং মল দেখি মুগ্ধ নহ'ব এই প্ৰতিবেদন চাওক জি এছ ৰোডেৰে অহা যোৱা কৰোঁতে লাচিত নগৰৰ পদক্ষেত্ৰৰ তলত অৱশ্যেই নৰ'ব পাৰ হওঁতেও হ'ব সাৱধান কিয়নো আপোনাৰো গাত পৰিব পাৰে মলমূত্ৰ পথচাৰীৰ সুবিধাৰ্থে নিৰ্মিত পদক্ষেত্ৰ হ'লগৈ শৌচালয় বাসস্থান নিজৰ ঘৰৰ দৰেই গহীন গপচত শুই এইদৰেই মলমূত্ৰ ত্যাগ কৰি কদৰ্যময় কৰি তুলিছে সেতুখন ওপৰৰ পৰা হাগি কিনে পেলাই দিয়ে মুতি কিনে পেলাই দিয়ে ৰাতিপুৱা আমি গা পা ধুই আহোঁ কিবা এটা কৰি খাব লাগে বুলি হাগি কিনে পেলাই দিয়ে আজিও ৰাতিপুৱা গোটেই গাঁঠোত মূতৰ পৰা আছিলে ওপৰৰ পৰা ডেণ্ডেটৰ বেজী কিবাৰ বেজী চব আমাৰ পৰা হাগি কিনে টোপলা কৰি পেলাই দিয়ে নুয়ে নাহে মানুহটো আহিব লাগিব এটা তাকে ক'ব লাগিব যাৰ বাবে এই পদক্ষেত্ৰৰে পাৰ হবলৈ এৰিছে পথচাৰী আনফালে এইখন উলুবাৰীৰ বিষ্ণুৰাম মেধি উৰণ সেতু নিশা চুৰেহে চলাইছে কাম কাম মানে এয়া সেতুৰ কাষৰ ৰেলিং ভাঙি বিক্ৰী কৰিছে ড্ৰাগছ আসক্তই পল্টন বজাৰ আৰক্ষীয়ে বুজি লওক যে নেটৱৰ্কটো ক'ৰ পৰা হৈছে যে পল্টন বজাৰ যিখন ৰেলৱে ষ্টেচন যিটো ৰেলৱে ষ্টেচন আছে সেই ৰেলৱে ষ্টেচনৰ পৰা যি চাৰিওকাষে আপুনি দেখিব ড্ৰাগছ আসক্ত যুৱকে বেৰা মাৰি ধৰিছে গোটেই অঞ্চলটো আৰু সেই অঞ্চলটোৰ পৰা আহি এইধৰণে ৰেলিং কাটি উলুবাৰী ব্ৰিজৰ পৰা ৰেলিং কাটি লৈ গৈছে কাষৰ দোকানৰ পৰা চি চি টিভিটো বন্দী হৈছে এই দৃশ্য অথচ পল্টন বজাৰ আৰক্ষীৰ দৃষ্টিগোচৰ হোৱা নাই উৰণ সেতুৰ চুৰি কাৰ্য লাচিত নগৰৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট বিকাশৰ সহযোগত আশিকৰ সৈতে উলুবাৰীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰসন্নৰ সহযোগত দেৱজিৎ নন্দনৰ ৰিপৰ্ট প্ৰাগ নিউজ